Di mobile dia kan noh. আজি অসমীয়া নববৰ্ষৰ প্ৰথমটো দিন বছৰৰ আচলতে প্ৰথমটো দিন এই প্ৰথম দিনত এই মুহূৰ্তত মই উপস্থিত আছোঁ নাৰায়ণপুৰৰ এটা ভাৰত পেট্ৰলিয়াম ডিপুত আৰু এই ভাৰত পেট্ৰলিয়াম ডিপুটোত আচলতে বছৰটোৰ এই প্ৰথম দিনটোতে এটা ব্যতিক্ৰমী দৃশ্য দেখা পোৱা গৈছে আচলতে অসমীয়া সাজপাৰ পৰিধান কৰি বিহাৰৰ আচলতে এই কৰ্মচাৰীসকলে আচলতে অসমীয়া সংস্কৃতিৰ প্ৰতি দায়বদ্ধতা প্ৰদৰ্শন কৰিছে আজি এক বহাগৰ দিনটো তেওঁলোকে জাতীয় সাজপাৰ পৰিধান কৰি গ্ৰাহকক পেট্ৰল দিয়া পৰিলক্ষিত হৈছে এই মুহূৰ্তত মই কেমেৰা সহযোগে আছে পৰিৱেশটো দেখুৱাব প্ৰথমে নাৰায়ণপুৰ এই ভাৰত পেট্ৰলিয়াম ডিপুটোত তেওঁলোকে প্ৰায় চাৰিজন কৰ্মচাৰী আছে চাৰিজন কৰ্মচাৰী আচলতে আজি ভাৰত আজি বছৰটোৰ প্ৰথম দিন হিচাপে আচলতে অসমীয়া বিহু যি সংস্কৃতি আচলতে ৰক্ষাৰ কাৰণে আচলতে তেওঁলোকে প্ৰচেষ্টা চলাইছে মই এগৰাকী কৰ্মচাৰী আছে মই কথা পাতিবলৈ চেষ্টা কৰিম দাদা কিমান বছৰ ধৰি আপোনালোকে আচলতে এইদৰে জাতীয় সাজপাৰ পৰিধান কৰি ইয়াতে আজি যিহেতু বছৰটো প্ৰথমটো দিন ঘৰৰ পৰা ওলাই বহি আচলতে বাহিৰত আচলতে কৰ্মৰত হৈ থাকিবলগীয়া হৈছে কি ক'ব কি ক'ম এইটো ঘৰৰ পৰা ওলাইটো বাহিৰত আহিছোঁ ভাল লাগিছে খামতটো মোক ভাল লাগিছে থকাটো মানে 12 বছৰ বেছি হ'ল সৰ্বছৰটো মানে বিহুটো আমি ভালকৈ মানো এইটো বিহু এইটো অসমীয়া বুলি বিহু কয় লেকিন আমি বিহাৰী মানুহ বিহুটো ভাল লাগে এইটো অঁ প্ৰত্যেক বছৰত মালিক কাপোৰ চাপোৰ দি থাকে ভালেকৈ মানে এইটো কাৰণে মালিকে আমি একো সৰ্বছৰটো মালিক দি থাকে ভাল পায় মানুহ মালিকেও ভাল পায় আমিও মালিকো ভাল পাওঁ এইটো সেইটোৱে আৰু এইসকল আচলতে কৰ্মচাৰী মই কথা পাতিবলৈ চেষ্টা কৰিম দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি বছৰটো প্ৰথম দিন আৰু এই প্ৰথম দিনটোতে আপোনালোকে জাতীয় সাজপাৰ পৰিধান কৰিছে কেনেকুৱা অনুভৱ ভাল লাগিছে আমাৰ ইয়াত অসমত ডাঙৰ এটা ফেষ্টিভেল বিহু ভাল লাগিছে কাপোৰ বছৰ আমাৰ দিছে পিন্ধিবলৈ প্ৰত্যেক বছৰ দিছে বছৰ মই ধন্যবাদ জনাম কিমান বছৰ ধৰি আচলতে আপোনালোকে এনেকৈ বেছি বছৰ হোৱা নাই 4 বছৰ হৈছে ভাল লাগিছে মই এই মুহূৰ্তত উপস্থিত আছোঁ নাৰায়ণপুৰৰ এই ভাৰত পেট্ৰলিয়াম ডিপুটোত আৰু ভাৰত পেট্ৰলিয়াম ডিপুটো আচলতে এইদৰে কৰ্মচাৰীসকলে 4জন কৰ্মচাৰী এইদৰে আচলতে জাতীয় সাজপাৰ পৰিধান কৰি পেট্ৰল গ্ৰাহকক দিছে মই দাদা আপোনাৰ ওচৰলৈ আহিছোঁ এওঁলোকে আচলতে আজি বছৰটো প্ৰথমটো দিন অসমীয়া সংস্কৃতি আচলতে যি মূল আয়ুস ৰেখা অসমীয়া যি বহাগৰ বিহু আচলতে প্ৰথম দিনতে তেওঁলোকে জাতীয় সাজপাৰ পৰিধান কৰি পেট্ৰল দিছে কেনেকুৱা অনুভৱ হৈছে নমস্কাৰ আমি যিটো আমাৰ অসমৰ যিটো সংস্কৃতি এই সংস্কৃতিটোত তেওঁলোকে বিহাৰৰ পৰা আহি আমাৰ এই সংস্কৃতিটো গ্ৰহণ কৰি আজি তেওঁলোকে আমাৰ এই বছৰৰ প্ৰথম দিনটোত তেওঁলোকে আমাৰ অসমৰ জাতীয় যিটো সাজ পোছাক সেইখিনি পিন্ধি তেওঁলোকে যিহেতু তেল দিছে আমি তেওঁলোকক বৰ শলাগিছোঁ আৰু ভৱিষ্যতেও যাতে তেওঁলোকে আমাৰ এই ধৰণে বিহু বা তিথি পাৰ্বণবিলাকত যদি তেওঁলোকৰ আমাৰ অসমীয়াৰ সাংস্কৃতিৰ ওপৰত যিখিনি ড্ৰেছ পোছাক আছে সেইখিনি পৰিধান কৰি তেওঁলোকে তেল দিলে বা তেওঁলোকে কৰ্মত বিৰত কৰ্মত থাকিলে আমি বৰ আনন্দিত হ'ম গতিকে তেওঁলোকলৈ শলাগিছোঁ এইটো কাৰণে তেওঁলোক কাৰণ সুদূৰ বিহাৰৰ পৰা আহি অসমৰ এই নাৰায়ণপুৰ পিছপৰা অঞ্চলত তেওঁলোকে আহি আমাৰ অসমীয়া সাজপাৰ পিন্ধি তেল যেতিয়া দি আছে এই তেল দিয়াত আমি তেওঁলোকক আমি নাৰায়ণপুৰবাসী হৈ তেওঁলোকক আমি শলাগিছোঁ আৰু তেলৰ যিটো দাম চৰকাৰে দিনে দিনে বঢ়া ঊৰ্ধগামী কৰি আছে এই তেল বঢ়োৱাৰ কাৰণে আমি বিশেষকৈ আমি মধ্যম শ্ৰেণীৰ লোক একেবাৰে কোঙা হৈ গৈছোঁ গতিকে চৰকাৰৰ ওপৰত বিনম্ৰ অনুৰোধ থাকিল তেওঁলোকে যাতে আমাৰ এই তেলৰ দামটো অলপ নিম্নগামী কৰি আমাৰ চলা ফুৰাত সহায় কৰিব বুলি চৰকাৰলৈ আশা থাকিল ধন্যবাদ জনাইছোঁ নাৰায়ণপুৰ আচলতে প্ৰায় 100 মিটাৰ নিলগত থকা ভাৰত পেট্ৰলিয়াম এই ডিপুটোত প্ৰায় 4জন কৰ্মচাৰীয়ে বিগত 12 বছৰ ধৰি তেওঁলোকে কেইবাজনেও আচলতে এইদৰে জাতীয় সাজপাৰ পৰিধান কৰি অসমীয়া সংস্কৃতিৰ প্ৰতি দায়বদ্ধতা প্ৰদৰ্শন কৰিছে আচলতে সমগ্ৰ অসমতে আচলতে এই দৃশ্যটো বিৰল এই মুহূৰ্তত মই নাৰায়ণপুৰৰ পৰা নাৰায়ণপুৰ এই পেট্ৰল ডিপুটোৰ পৰা টাইম এইটৰ দৰ্শকসকলক সামগ্ৰিক পৰিৱেশটো দেখুৱাবৰ কাৰণে চেষ্টা কৰিলোঁ